নমস্কাৰ এটা খুব ভাল খবৰ আহিছে আৰু সেই খবৰ বা নোটিছটো দিছে ডাইৰেক্টৰ অফ এলিমেণ্টৰী এডুকেশ্যন আৰু ডাইৰেক্টৰ অফ ছেকেণ্ডাৰী এডুকেশ্যনৰ পৰা এতিয়া টিচাৰৰ ভেকেঞ্চি মুকলি কৰি দিয়া হৈছে মুঠ 14,223টা ভেকেঞ্চি আৰু এল পি বা এম ইত কিমানটা পোষ্ট ওলাইছে মই আপোনালোকক ডিটেইলছ জনাম এতিয়া এল পিত টোটেল ভেকেঞ্চি আছে 3,800 এতিয়া আপাৰ প্ৰাইমেৰী বা এম ইত আছে আপোনাৰ 1,750 তাৰে আৰ্টছৰ আছে ছায়েন্সৰ আছে হিন্দী আছে কিন্তু এইবাৰ যথেষ্ট পৰিমাণৰ হিন্দী টিচাৰ ওলাব বা হিন্দী টিচাৰৰ ভেকেঞ্চি দিয়া হ'ব এতিয়ালৈকে কিন্তু হিন্দীত কিমান আছে ছায়েন্সত কিমান আছে আৰ্টছত কিমান আছে এইখিনি মেনশ্যন কৰা নাই জাষ্ট এটা ফিগাৰ এটা দিছে মুঠ ভেকেঞ্চি কিমান ওলাইছে এইখিনিক দিয়া হৈছে এতিয়া পি জি টিত কিমান আছে এতিয়া পি জি টিত আছে 1,424টা পোষ্ট এতিয়া জি টি আছে জি টিত গ্ৰেজুৱেট টিচাৰৰ আছে 7,249 ইয়াৰে আৰ্টছৰ আছে ছায়েন্সৰ আছে হিন্দীৰ আছে এতিয়া আপোনালোকে ভাবিছে চাগে অকল আছাম টেট পাছ কৰাখিনিকে এপ্লাই কৰিব দিব নেকি তেনেকুৱা নহয় অলৰেডি আমাৰ ই এম অৰ্থাৎ এডুকেশ্যন মিনিষ্টাৰে আগতে ঘোষণা কৰি থৈছে যে এইবাৰ আছাম টেট কণ্ডাক্ট নহয় এইকাৰণে চি টেট কোৱালিফাইড কেণ্ডিডেটখিনিকো এলিজিবিলিটি বুলি ঘোষণা কৰা হ'ব বা আবেদনত অংশগ্ৰহণ কৰাৰ সুযোগ দিয়া হ'ব অলৰেডি নটিছখনত মেনশ্যন আছে যিসকলে এ টেট চি টেট একদম ৰিকগনাইজ ইউনিভাৰ্চিটি বা ৰিকগনাইজ যিকোনো গভমেণ্ট ইনষ্টিটিউচন বা স্কুলৰ পৰা পাছ কৰা সমূহ পাৰ্টিকে সুবিধা দিয়া হ'ব সেই ভেকেঞ্চিসমূহত চ' এতিয়া আপোনালোকে কোনো চিন্তাৰ কাৰণ নাই যিহেতু আগৰ যিটো আমাৰ মেৰিট লিষ্ট বনাওঁতে এটা ছিষ্টেম আছিলে এই ছিষ্টেমটো সম্পূৰ্ণভাৱে উঠাই দিয়া হৈছে এতিয়া আপোনাৰ সম্পূৰ্ণ ডি এল এড আৰু টেটৰ মাৰ্কৰ ওপৰত বেছিকৈ নিৰ্ভৰ হ'ব যিসকলৰ টেটৰ মাৰ্ক বহুত বেছি পৰিমাণে আছে 100+ বা 110 90+ আছে তাতো আকৌ 90-100+ বা তেনেকুৱা নহয় আৰু এছ টি এছ চি এইবিলাকৰ ওপৰতো বেছ কৰিব কিন্তু যিসকলৰ 90+ আছে সেইসকল নিশ্চিত হৈ থাকক আপোনালোকে সেইবাৰ চাকৰি পাবই পাব আৰু আপোনালোকক যেতিয়া অফিচিয়েলি এটা পি ডি এফ দিব বা অফিচিয়েলি সম্পূৰ্ণভাৱে ৱেবছাইটত আপডেট দিব তেতিয়া মই আৰু এটা ভিডিঅ' আপোনালোকৰ কাৰণে বনাম চ' আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব লগতে বেল আইকনটো অন কৰি ৰাখিবলৈ নাপাহৰিব ধন্যবাদ জয় আহোম